শঙ্করদেব কলাক্ষেত্র বৃন্দাবনী বস্ত্র এখন দিব লাগিব কলাক্ষেত্র। তুই এনেকুৱা কৰি কিয় আছ? তুই ৰকচোন, তুই লৰাটো দিব্যাংগ হয়, কি কৰিব লাগে? কাকো নিৰাশ কৰিব খোজা নাই মুখ্যমন্ত্ৰীয়ে। বহুদিনৰ চিনাকিৰ দৰে সকলোৰে কথা শুনিছে মুখ্যমন্ত্ৰীয়ে। গ্ৰেট আছিলে আমাৰ, এতিয়া বেলেগ কিছুমান বিট আনি থৈছে ছাৰ, বিট আনি ভালে ক'ব লাগিব। কথা পাতিছে নোপোৱাৰ বেদনাৰে ভাৰাক্ৰান্ত এই মানুহবোৰৰ সৈতে। মুখ্যমন্ত্ৰী মৰিগাঁৱৰ বিজেপি কাৰ্যনিৰ্বাহকলৈ আহিছে, হাতে হাতে একো একোখন আবেদন পত্ৰ লৈ এই মহিলাসকলে মুখ্যমন্ত্ৰীক লগ পাবলৈ উদ্বাউল হৈ পৰিছে। কোনোবাজনে মুখ্যমন্ত্ৰীক কাষতে পাই চুই চাইছে, গাত হাত বুলাই দিছে। দিব্যাংগ লৰাটোলৈ এগৰাকী মাতৃ আহিছে। মই কিবা এটা পঠাই দিম দেই, কিবা এটা কৰি দিয়কচোন পাৰিলে আমাক। কিমানৰ কিমান যে আশা, কিমান যে অনুযোগ, সকলোৰে কথা শুনিবলৈ চেষ্টা কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। বিধৱা মহিলাগৰাকীৰো আছে কিবা এটা অনুযোগ। মুখ্যমন্ত্ৰীয়ে কৈছে এইগৰাকী মাতৃক কিবা এটা ক'বলৈ দিয়কচোন। মই আজিয়ে যাম মণিপুৰ চৰকাৰৰ লগত, আজিয়ে কথা পাতি আশা কৰিলো আমি। মুখ্যমন্ত্ৰীয়ে কিবা এটা কৰিব, কিমানৰ যে কিমান আশা, কিমানে কতদূৰ বাট কৰি বাই আহি মুখ্যমন্ত্ৰীৰ কাষ চাপিছে, কিমানৰ এটা হাবিয়াস আজি পূৰ্ণ হৈছে। এটা কাম কৰ, মানুহে কষ্ট নোপোৱাকৈ মা আইতাক লৈ যা। মৰিগাঁৱৰ দৃশ্য এয়া। আশাবোৰ বুকুত বান্ধি ৰাখি ৰাখি বহুজনে বুকুৰ বেদনা আজি মুখ্যমন্ত্ৰীৰ সন্মুখত খুলি দিছে। কেনেকৈ জীয়াই থাকিব এওঁলোক? আমাক অলপ জীয়াই থকাৰ সুবিধা দিয়ক মুখ্যমন্ত্ৰী ডাঙৰীয়া। কিমানৰ কিমান যে কথা, কিমান যে অভাৱ। মুখ্যমন্ত্ৰীয়ে সকলোকে প্ৰবোধ দিবলৈ চেষ্টা কৰিছে। জিলা উপায়ুক্তই কামবোৰ কৰিব, নৱ প্ৰণৱক মাতি মুখ্যমন্ত্ৰীয়ে কাগজবোৰ লৈ ল'বলৈ কৈছে। সকলোকে প্ৰবোধ দিবলৈ চেষ্টা কৰিছে মুখ্যমন্ত্ৰীয়ে। মুখ্যমন্ত্ৰী হিচাপে মুখ্যমন্ত্ৰীৰ এয়া দায়িত্ব আৰু কৰ্তব্য, ঠিকেই। পিছে মৰিগাঁৱত কাৰ্যনিৰ্বাহক চলি থকাৰ সময়তেই ঘুনুকঘানাককৈ খবৰ এটা ওলাল। বিজেপিয়ে বোলে 50,000 টকাকৈ দৰমহা দিব জিলা সভাপতিসকলক। 40খন জিলাৰ 40গৰাকী সভাপতিয়ে পাব দৰমহা 50,000 টকা মাহিলী। 40খন জিলাৰ সভাপতিক ইতিমধ্যেই দিছিল 40খনকৈ বলেৰো স্কৰ্পিঅ'। এতিয়া বোলে গাড়ী চালকসকলকো 18,000 টকাকৈ দৰমহা দিব ৰাজ্যিক বিজেপিয়ে। 3 বছৰৰ বাবে এই দা দৰমহাত বিজেপিৰ খৰচ হ'ব প্ৰায় 1 কোটি টকা। হওঁতে ধন যদি আছে, বিজেপিয়ে জিলা সভাপতিক দিয়ে, গাড়ী চালকক দিয়ে, তাত আমাৰ ক'বলগীয়া নাই। এই যে বহু আশা, বহু বেদনালৈ মুখ্যমন্ত্ৰীৰ কাষ চপা মানুহবোৰ এনেকৈ দা দৰমহা দি ধন খৰচ কৰাতকৈ এনে মানুহৰ বাবেওচোন ৰাজ্যিক বিজেপিয়ে কিবা এটা ভাবিব পাৰে। সন্দেহ নাই ৰাজ্যিক বিজেপি বা বিজেপি দল ধনেৰে আজিৰ তাৰিখত ধনবান দল। এনেকৈ আশাবোৰ বুকুত বান্ধি মুখ্যমন্ত্ৰীয়ে কিবা এটা কৰি দিব বুলি অনুযোগ লৈ অহা মানুহবোৰৰ বাবেও বিজেপিয়ে কিবা এটা নিশ্চয় চিন্তা কৰিব পাৰে। অন্ততঃ আৰ্তজনৰ কথা সহৃদয়তাৰে শুনা মুখ্যমন্ত্ৰীগৰাকীয়েও এই ক্ষেত্ৰত ৰাজ্যিক বিজেপিক কিবা এষাৰ ক'ব পাৰে। অন্ততঃ আজি মুখ্যমন্ত্ৰীৰ কাষ চপা মানুহবোৰৰ এই সৰল মুখবোৰ দেখি এনে এটা ধাৰণাও হয়তো আপোনাৰ মনলৈও আহি যাব পাৰে। আমি কেৱল ব্যক্ত কৰিছোঁ এই ধাৰণাটো, এই চিন্তাটো। বাকী সিদ্ধান্ত বিজেপিৰ, বাকী সিদ্ধান্ত মুখ্যমন্ত্ৰীৰ। ব্যুৰো ৰিপৰ্ট, DY 365।